নমস্কাৰ 6 জানুৱাৰী 2025 নিউজ এনালিচিছ লৈ মই হিৰণ্য মাধৱ শইকীয়া আৰএনআৰ আইএছ একাডেমীলৈ আপোনাক স্বাগতম। আজিৰ প্ৰথম নিউজটো হৈছে যেটো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ এতিয়া মুম্বাইত আছে। কিহৰ কাৰণে আছে? অসমত অহা মাহলৈ ফেব্ৰুৱাৰী মাহত এডভান্টেজ আসাম বুলি গ্লোবেল ইনভেষ্টৰ্ছ সামিট হ'বলৈ গৈ আছে। সো ইট ইজ বেসিক্যালি এ ইনভেষ্টমেন্ট আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ সামিট। সো এটা এটা ইম্পৰ্টেণ্ট ইনিচিয়েটিভ টু এনকাৰেজ বেসিক্যালি দ্য ইনভেষ্টৰ্ছ তেওঁলোকক এইটো দেখুৱাবলৈ যে আহক আমাৰ অসমত এনেকুৱা এটা পৰিৱেশ আছে য'ত আপোনালোকে ইনোভেট কৰিব পাৰে, ইনভেষ্ট কৰিব পাৰে। আমি উই উইল প্ৰভাইড ইউ দ্য ৰিচোৰ্চেছ, বিউৰ'ক্ৰেটিক ছাপৰ্ট থাকিব, গভৰ্ণমেণ্টৰ ফালৰ পৰা ছাপৰ্ট থাকিব। চ' ইউ শ্বুড কাম। এণ্ড যেতিয়া যদি তেওঁলোকে আকৌ কাউণ্টাৰ কুৱেশ্যন সোধে যে কি আছে অসমত, কিয় আমি ইনভেষ্ট কৰিম অসমত, তেতিয়া আমি ক'ম যে অসমৰ প্ৰথম আটাইতকৈ এডভান্টেজেছ কথাটো হৈছে ইয়াৰ জিঅ'গ্ৰাফি, দ্য জিঅ' ষ্ট্ৰেটেজিক লোকেশ্যন ডেট আসাম ইজ প্লেচড। ক'ত আছে? আসাম ইজ এট দ্য পিভট অৰ এট দ্য চেণ্টাৰ অফ নৰ্থ ইষ্ট এজ ৱেল এজ এট দ্য চেণ্টাৰ অফ ইণ্ডিয়া এণ্ড ASEAN কাণ্ট্ৰিজ। চ' ছাউথ ইষ্ট এছিয়াৰ লগত এটা ব্ৰিজ হিচাপে কাম কৰিব পাৰে। চ' সেইটোতো যথেষ্ট পটেঞ্চিয়েল আছে। এতিয়া ইনভেষ্টমেণ্ট যদি সোধে নেক্সট যে কোনবিলাক ছেক্টৰত আমি কৰিব পাৰিম ইনভেষ্টমেণ্ট, তেতিয়া আমি ক'ব লাগিব যে ইনফ্ৰাষ্ট্ৰাকচাৰ কানেক্টিভিটিটো স্ক'প আছে। তাৰ উপৰিও ধৰক ইণ্ডাষ্ট্ৰি 4.0 এতিয়া যিবিলাক IT ছেক্টৰৰ বা AI ৰিলেটেড, ডিজিটেল ইকনমি ৰিলেটেড। তাৰপিছত আমি দুদিনমান আগতে আলোচনা কৰিছিলোঁ ডিফেন্স কৰিডৰৰ কথা। চ' ডিফেন্স, এৰোস্পেচ, হেল্থ কেয়াৰ, ফাৰ্মা, টুৰিজিম, ফাইনেন্সিয়েল ছাৰ্ভিচেছ, এইবিলাক বহুত আছে। So all these things are basically to encourage investors to come to Assam and invest in Assam. Shining Assam slogan এটাওতো এতিয়া নিউজত আছে। আচ্ছা, এইটোতে আমি এটা মানে we take this opportunity to look at the ASEAN countries. ASEAN countries 10খন কাণ্ট্ৰি এইখিনিত আছে: ম্যানমাৰ, লাওছ, থাইলেণ্ড, ভিয়েটনাম, কেম্বোডিয়া। এইটো একেটা ক্লাবতে থকা সুন্দালেণ্ডৰ এৰিয়াটো ইণ্ডো বাৰ্মা এৰিয়া। দেন মালয়েছিয়া, এইখিনিত ছিংগাপুৰ হয় দেই, এই গোটেইখন ছিংগাপুৰ নহয়, এইটো ইণ্ডোনেছিয়াৰ পাৰ্টেই হয় এইখিনি। চ' এইখিনি হয়, এইটো ষ্ট্ৰেইট অফ মালাক্কা হয়। এইটো জাভা আৰু সুমাত্ৰা আইলেণ্ড। ত' তাৰ মাজত আছে মালাক্কা। তাৰপৰা ফিলিপিনছ এফালে আছে, ব্ৰুনেই এফালে আছে। চ' ডেট ইজ ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফি, ইউ শ্বুড কিপ ইন মাইণ্ড, ভেৰি ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফি। তাৰপিছত নেক্সট নিউজ ইজ ৰিগাৰ্ডিং হোৱাট দ্য ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ GP Singh has said about the priorities of Assam Police. So এইটো ইন দিছ ৰিগাৰ্ড আমি দুদিনমান আগতে কনভিকশ্যন ৰেটৰ কথা কৈছিলোঁ, ইট হেজ ইম্প্ৰুভড। চ' হি হেজ চেইড ডেট মানে কনভিকশ্যন ৰেট কিয় ভাল হয়? বিকজ ইনভেষ্টিগেশ্যনছ আৰ গুড। চ' সেইটো আৰু ভাল কৰাৰ কাৰণে কৈছে। তাৰপিছত যিবিলাক আমাৰ থ্ৰেটছ আছে, বেচিকেলি চাইবাৰ ক্ৰাইম হওক বা ইনচাৰ্জেণ্ট থ্ৰেটছ হওক, এতিয়া আনচাৰ বাংলা টাইগাৰৰ মিলিটেন্স ধৰি আছে আমাৰ ইয়াত ৱেষ্ট বেংগলত। অল দ'জ নিউ ইমাৰ্জিং থ্ৰেটছ আৰু যিবিলাক ধৰক আগৰ পৰা চলি অহা ধৰক আলফা ইণ্ডিপেণ্ডেণ্টৰো এক্টিভিটি আছে বহুত জেগাতে, আপাৰ আছামত বিশেষকৈ। তাৰ উপৰিও ধৰক ড্ৰাগ ট্ৰেফিকিংটো এটা মেজৰ ইছ্যু হয় আমাৰ ইয়াতে। তাৰপিছত ইলিগেল মাইগ্ৰেশ্যন, তাৰপৰা এনিমেল ক্ৰুৱেল্টি বা মানে ধৰক ৰাইনো প'চিং, এলিফেণ্ট প'চিং, এইবিলাকো এটা ইম্পৰ্টেণ্ট মানে পৰ্টফলিঅ' অৰ ইউ কেন চে ইম্পৰ্টেণ্ট প্ৰায়ৰিটিজ ফৰ আছাম পুলিচ। নেক্সট, এইটো এটা ইণ্টাৰেষ্টিং মানে নিউজ ইন দ্য চেন্স কি এই মানুহজনৰ কথা এতিয়া অসম ট্ৰিবিউনৰ প্ৰথম পেজতে দিছে। এনেই অসমৰ মানুহ নহয়, অভিয়াছলি জাপানৰ মানুহ। তেওঁ কি হয়, নাগাচাকিৰ বম্বিং ছাৰ্ভাইভাৰ। এতিয়া মই যদি পৰীক্ষাৰ পাৰ্চপেক্টিভৰ পৰা ভাবোঁ যে মই এই নিউজটো কেনেকৈ ইউজ কৰিম, এই নিউজটো মই ইউজ কৰিব পৰা স্ক'প আছে বেচিকেলি GS পেপাৰ 4ত আছে, এছে পেপাৰতো আছে, আৰু টু ছাম এক্সটেণ্ট GS পেপাৰ 2টো আছে। GS পেপাৰ 2টো মই পাম। মানে কি হৈছে, এই মানুহজন শিগেমি ফুকাহুৰি বুলি, তেওঁ মানে নাগাচাকিত আছিলে যেতিয়া নাগাচাকি বম্বিং হৈছিল। হি ৱাজ দ্য লাষ্ট ছাৰ্ভাইভাৰ, অল্ডেষ্ট ছাৰ্ভাইভাৰ আই থিংক হি ইজ। মাজতে আৰু এটা নিউজ আছিলে, পাৰ্ল হাৰ্বাৰৰ এজন ছাৰ্ভাইভাৰ, ছাম চেণ্ডলাৰ বুলি নামটো আছিলে। চ' এই মানুহকেইজনৰ ছিগনিফিকেঞ্চটো কি নিউজত যেতিয়া থাকে, আমি কোনবিলাক জেগাত ইউজ কৰিব পাৰোঁ? চ' জেনেৰেলি কি হয়, আমাৰ এতিয়া এনেকুৱা এটা টেণ্ডেঞ্চি আছে যে আমি ধৰক পলাৰাইজড ৱৰ্ল্ডত থকা বুলি কওঁ। আমি সদায় বস্তুবিলাকৰ ব্লেক এণ্ড হোৱাইটকৈ চাওঁ যে কোনোবাই আমাক মাৰিছে আমি মাৰিম,
revenge attitude to predominant attitude. Social media is so full of revenge culture. কেনেকুৱা এটা ক্ষেত্ৰত যেতিয়া এনেকুৱা মানুহৰ লাইফটো চাওঁ আমি কি দেখা পাওঁ এই মানুহজনৰ চব শেষ হৈ গৈছিল ইনফেক্ট তেওঁ 14 বছৰ আছিল তেতিয়া তেওঁ ইনফেক্ট বহুত দিনলৈ তেওঁ ইনফেক্ট এইটোৰ বিষয়ে কথাই পাতা নাছিল তাৰপিছত তেওঁ স্পেইনলৈ গৈছিল স্পেইনতো 1936 পৰা 39লৈ স্পেনিছ চিভিল ৱাৰ হৈছিল তাৰে গাৰ্নিকা বুলি জেগা এটুকুৰা আছে গাৰ্নিকা বুলি বিৰাট ফেমাছ পেইণ্টিং এটাও আছে পাবলো পিকাছৰ এগেইন ফেমাছ এণ্টি ৱাৰ পেইণ্টিং বুলি কয় চ' গাৰ্নিকাত এজন ছাৰ্ভাইভাৰ চিমিলাৰলি প্লেচড চাৰ্কামষ্টেঞ্চত তেওঁৰ লগত কথা পাতি মানুহজন অপেন আপ হ'ল চ' বেচিকেলি হি ইজ এন এডভকেট অফ পিচ তেওঁ মানে এইটো কথা কৈছে যে মানে ইমান ডেভাষ্টেশ্যন হোৱাৰ পিছতো মানুহৰ ৰিভেঞ্জ এটিটিউডটোতো নাথাকেই মানে ইউ বিগিন টু এপ্ৰিচিয়েট লাইফ চ' এইবিলাক মানে আমি গ্ৰেটাৰ হিউমেন ভেলিউজৰ ক্ষেত্ৰত আমি এই এক্সাম্পল ইউজ কৰিব পাৰোঁ এথিক্সৰ পেপাৰটো স্ক'প পাবই এছেটো স্ক'প পাব চ' এনেকুৱা মানুহবিলাকৰ পাৰ্চনেলিটি আপোনালোকৰ নোটছত থকাটো দৰকাৰী তেওঁ ইনফেক্ট পোপ যেতিয়া আহিছিলে পোপ ফ্ৰান্সিছ মানে জাপানলৈ নাগাচাকিলৈ গৈছিল তেওঁ কৈছিল যে মানে তেওঁ যিহেতু এতিয়া এণ্টি নিউক্লিয়াৰ এক্টিভিষ্ট আৰু তেওঁ আছিলে চ' তেওঁ কৈছিল যে নাগাচাকি উড বি দ্য লাষ্ট প্লেচ ডেট উড বি বম মানে যদি আকৌ নিউক্লিয়াৰ ৱাৰ হয় নাগাচাকি উড বি দ্য লাষ্ট প্লেচ মানে দে হেভ চিন দ্য এক্সটেণ্ট টু হুইচ ডেমেজ কেন বি মেড চ' সেনেকুৱা নেক্সট নিউজ ইজ ৰিগাৰ্ডিং আমুৰ ফেলকনটো বহুত ইম্পৰ্টেণ্ট স্পিচিজ হয় এটা আমাৰ এতিয়া ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টত শ্বেডিউল 1 স্পেচিছ হয় শ্বেডিউল 1ত আটাইতকৈ যিবিলাক মানে ধৰক টাইগাৰ বা এনেকুৱা টাইপ যিবিলাক মানে একদম ভালনাৰেবল স্পিচিছবিলাকক আমি প্ৰটেক্ট কৰোঁ আণ্ডাৰ শ্বেডিউল 1 চ' আমুৰ ফেলকন অলছ' কামছ আণ্ডাৰ ইট হোৱাই ইজ ইট ইম্পৰ্টেণ্ট ইণ্ডিয়ালৈ মানে ইজ ইট এ নেটিভ স্পিচিছ অফ ইণ্ডিয়া ন' ইট ইজ নট একচুৱেলি কি হয় নৰ্ডাৰ্ণ চাইনা আৰু ছাউদাৰ্ণ ৰাছিয়া মানে চাইবেৰিয়ান ৰিজনৰ পৰা এটা মেচিভ 22,000 কিলোমিটাৰ এটা মাইগ্ৰেশ্যন কৰে মানে এইফালেদি আহি আমাৰ নৰ্থ ইষ্টত অক্টোবৰ মাহত আহি পেলাই মণিপুৰত হল্ট কৰে মণিপুৰত আকৌ লোকেলি ইয়াক আখুৱানা পুইনা বুলি কয় আখুৱানা পুইনা এনেকুৱা এটা নাম আছে চ' তাতে 2 মাহমান থাকি পেলাই আকৌ এনেকৈ আফ্ৰিকা হৈ পেলাই এইফালে ছাউথ আফ্ৰিকাৰ হাইভেল্টলৈ যায় সোমালিয়াত হল্ট কৰে ইণ্টাৰেষ্টিংলি এটা মই ইনফৰ্মেশ্যন পালোঁ যে সিহঁতে এৰেবিয়ান চি নন ষ্টপ 5 দিন 17 ঘণ্টা নন ষ্টপ ফ্লাই কৰে চ' ষ্টেমিনা কিমান থাকিব পাবক very beautiful and very important species for we should appreciate Asarikandi Dhuburi districtত আছে greatly known for its terracotta আৰু সুৰভি বুলি এটা প্ৰগ্ৰাম দিছিল নহয় তাতো দেখাইছিল আগতে আমি সৰু থাকোঁতে চ' আচাৰিকান্দিৰ ক্ষেত্ৰত এজন মানুহৰ নামটো বহুত ইম্পৰ্টেণ্ট হয় বিনয় ভট্টাচাৰ্যী তেওঁ যথেষ্ট কাম কৰিছে তেওঁৰ এখন কিতাপ আছে টেৰাকটা এণ্ড পটাৰী ইনক্ৰেডিবল আচাৰিকান্দি বুলি চ' এটা মানে গ্ৰেটাৰ এৱেৰনেছ জেনেৰেশ্যনৰ ক্ষেত্ৰত এইখন কিতাপে যথেষ্ট ৰ'ল প্লে কৰিছে ৰিচেণ্টলি আচাৰিকান্দি হেজ গট GI টেগ GI টেগ পালেনো কি হয় GI টেগ পালে আপোনাৰ বেচিকেলি এটা কাইণ্ড অফ পেটেণ্ট ৰাইট টাইপ হৈ যায় বেলেগে সেই এক্সেক্টলি আচাৰিকান্দি বুলি পেলাই এইটো উলিয়াব নোৱাৰে তেতিয়া আৰু মানে ক্ৰাফ্টৰ মানে ইউ কাইণ্ড অফ প্ৰটেক্ট দ্য লেগেচি অফ দ্য ক্ৰাফ্ট চ' ইউ প্ৰটেক্ট দ্য ৰাইটছ অফ দ্য অৰিজিনেল পিপল অৰিজিনেল ক্ৰাফ্টছমেন চ' ডেট ইজ ৱাই GI টেগ ইজ ইম্পৰ্টেণ্ট এটা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট হয় লেগেচিৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে 1982 চনত কি হৈছিলে এটা হাতীমা দল বুলি এটা বনাইছিলে সৰলা দেৱীয়ে সেইটোৰ কাৰণে প্ৰেচিডেণ্ট এৱাৰ্ড পাইছিল চ' তেতিয়া প্ৰথম ওলাইছিল নিউজত তাৰপিছত কভাৰেজ হৈছিল নেশ্যনেল মিডিয়াত চ' ইট ইজ ইম্পৰ্টেণ্ট MK নাৰায়ণন আমাৰ ফৰ্মাৰ IBৰ চিফ আছিলে আৰু নেশ্যনেল ছিকিউৰিটি এডভাইজাৰো আছিল তেওঁ কিছুমান এটা মানে জিঅ' পলিটিকেল আউটলুক এটা পৰ্ট্ৰে কৰিছে ফৰ দ্য আপকামিং ইয়েৰ চ' বেচিকেলি ইট ইজ এ এক্সটেনশ্যন অফ হোৱাট হেপেণ্ড ইন দ্য লাষ্ট ইয়েৰ চ' যিবিলাক আমাৰ গ্ল'বেল চেলেঞ্জেছ লাইক ৱাৰ ইন ইউৰোপ ৱাৰ ইন ৱেষ্ট এছিয়া সেইবিলাকতো আমাৰ কাৰণে প্ৰব্লেমেটিক এৰিয়া হৈ থাকিবই তাৰ উপৰিও চাইনা বৰ্ডাৰ ইছ্যু ৰিমেইনছ আনচল্ভড আৰু এইবিলাক নতুন ইছ্যুটো আহিয়ে আছে ডেমৰ হওক আৰু এটা তেওঁ ইণ্টাৰেষ্টিং কথা কৈছে ইণ্ডিয়াই জেনেৰেলি নিজকে কি বুলি প্ৰজেক্ট কৰে ইণ্ডিয়া প্ৰজেক্টছ ইটছেল্ফ এজ দ্য লিডাৰ অফ দ্য গ্ল'বেল চাউথ সেইটো টাৰ্মটো আপোনালোকে পাইছে চাগে যে আমাৰ নামৰ সময়টো নন এলাইন মুভমেণ্টৰ ক্ষেত্ৰতো আমি মানে ইণ্ডিয়া সদায় এটা লিডাৰশ্বিপ ৰোলত দেখা যায় কিন্তু এতিয়া কি হৈছে চাইনা ইজ ইনক্ৰিজিংলি মানে এনচিয়ৰিং ডেট ইটছ
engagement is very strong with the countries of the south, Pacific, small islands, Pacific thaka বা Africar whole countries are local because they have deep pockets. So they are able to consolidate their relationship and undermine India's relationship with those countries. So India have to be careful. তাৰপিছত নেইবাৰহুডটো ইণ্ডিয়াৰ আটাইতকৈ মানে ভলেটাইল জেগা বিকজ এতিয়া বাংলাদেশৰ লগত দেখিছে নাই এতিয়া জুডিচিয়েল একাডেমিটো ট্ৰেইনিং কৰিবলৈ জুডিচিয়েল অফিচাৰ নাহে লেটেষ্ট ডেভেলপমেণ্ট যিটো তাৰ উপৰিও নেপালৰ লগত ইছ্যু হৈ থাকে ভূটানৰ লগত ইছ্যু হৈ থাকে ভূটানৰ লগত বাৰু চফাৰ মানে বেষ্ট এতিয়া ভূটানৰ লগতে মালদ্বীপছৰ লগতো মাজতে একুইজিশ্যন ইউএছৰ ৱাশ্বিংটন পষ্টৰ এগেইনষ্ট এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ক্লেৰিফিকেশ্যন দিছে যে তাতে কি বুলি পষ্টত আহিছিলে যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইণ্টাৰভিন কৰিছে তাত মানে কোন হু উইল বি ইন পাৱাৰ চ' অল দ'জ থিংছ আৰ অলৱেজ ভেৰি ডাইচি ফৰ আছ ভেৰি প্ৰব্লেমেটিক এৰিয়া ফৰ আছ চ' সেইবিলাক চেলেঞ্জেছ থাকিব তাৰ উপৰিও ধৰক এতিয়া ৱেষ্ট এছিয়াত যেনেকৈ বাছাৰ আল আছাদ হি ৱাজ অবভিয়াছলি নট এ ভেৰি গুড পাৰ্চন বাট ইণ্ডিয়ান ইণ্টাৰেষ্ট ইমান হাৰ্ম হোৱা নাছিলে এতিয়া যিহেতু আকৌ চুন্নী গ্ৰুপ এটা আহি গ'ল আকৌ সেই চুন্নী টেৰৰিজিম বাঢ়ি গ'লে কাশ্মীৰ চেঞ্চিটিভ হৈ যায় চ' ইণ্ডিয়াৰ ইণ্টাৰনেল ছিকিউৰিটি বিকামছ চেলেঞ্জিং তাৰপিছত ডিজিটেল থ্ৰেট আছে ডিজিটেল থ্ৰেট লাইক ৰেনচমৱেৰৰ কথা জানো আমি ছাপ্লাই চেইন চক্স কিছুমান ক্ৰিয়েট কৰা এটেক্স আছে চ' এইবিলাক আমাৰ ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ কেন বি এফেক্টেড আমাৰ পাৱাৰ গ্ৰিডছ কেন বি এফেক্টেড চ' অল দ'জ থিংছ আৰ has been highlighted by M.K. Narayan in his article. Next is an interesting article. Amar it is a farmer strike hoye choli ase Jagjit Singh Daliwalor Punjabot. So hetu eta tate ami mane yar legal perspective to sound the right to strike mane hunger strike or khetrot. So etu eta recognized form of protest. Supreme Court recognize korise in fact 1979 Supreme Court clearly koise se it cannot be deemed to be unconstitutional. In fact jurisprudence auto it is inspired by India's freedom movement because in Satyagraha Mahatma Gandhi's eta method asile bahut khetrot mane hunger strike so basically Supreme Court ki duta bostu balance kore efale apunar right to expression right to dissent jitu mar outgoing chief justice Chandrasudhe koisil the dissent is the safety valve of democracy boli koisile safety valve aru anfale ষ্টেটৰ এইটো ডিউটি হয় যে মানুহজন মৰিব দিব নালাগে ৰাইট টু লাইফ আৰ্টিকল 21 টু ষ্টেট ইজ অলছ' বাউণ্ড টু এনচিয়'ৰ ডেট দ্য লাইফ অফ দ্য পাৰ্চন ইজ প্ৰটেক্টেড চ' হাউ উইল ইউ ট্ৰাই টু বেলেঞ্চ চ' এই জগজিৎ সিঙৰ ক্ষেত্ৰত এইটো কথা হৈছে চুপ্ৰিম কোৰ্টে কৈছে যে ন উই আৰ নট এগেইনষ্ট হিজ ৰাইট টু প্ৰটেষ্ট উই আৰ মেয়াৰলি ট্ৰাইং টু ছেভ হিজ লাইফ তেওঁৰ প্ৰটেষ্ট কণ্টিনিউ হৈ থাকক বাট তেওঁৰ লাইফটো ছেভ হ'বলৈ মেডিকেল মানে ইণ্টাৰভেনশ্যন দিয়াৰ কথা কৈছে বাট এগেইন তাতো ইছ্যু আছে কাৰণ মেডিকেল ইণ্টাৰভেনশ্যন দি পেলাই তেওঁক ৰখাই দিলে তেওঁৰ যিটো মেইন ৰিজন যে ফাষ্টিং আন টু ডেথ সেই বস্তুটোৱেতো মানে আণ্ডাৰমাইন হৈ যাব তো তেনেকুৱা ইছ্যু কিছুমান আছে বাট দ্য পইণ্ট ইজ মানে আপোনালোকে মনত ৰাখিবলগীয়া কথাটো এইটো যে হাংগাৰ ষ্ট্ৰাইক ইজ ট্ৰুলি লেজিটিমেট কিয় লেজিটিমেট হয় মানে লিগেলি ভেলিড বিকজ এইটোৰ থ্ৰুদি আপুনিতো এটা থ্ৰেট ইউ আৰ নট ক্ৰিয়েটিং এ থ্ৰেট টু পাব্লিক অৰ্ডাৰ যদি হৈ যায় আপুনি হাংগাৰ ষ্ট্ৰাইকৰ নামত বোলে কিবা যথেষ্ট ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট কৰিছে তেতিয়া পুলিচে ইণ্টাৰভিন কৰিব পাৰে বাট যদি পাব্লিক অৰ্ডাৰ থ্ৰেটেন নহয় তেনেস্থলত পুলিচ এণ্ড অথৰিটি কেন অনলি ইণ্টাৰভিন ইন দ্য মাইল্ডেষ্ট পচিবল মেনাৰ অ'কে ডেট ইজ দ্য লিগেল পজিশ্যন হাইৰাম শৰ্মিলাৰ ক্ষেত্ৰতো আমি সেই বস্তুটো দেখা পাওঁ ফ'ৰ্চ ফিট কৰিছিল বাট ডেট ইজ টু ছেভ লাইফ সেই এগেইন আৰ্টিকল 21 ভাৰ্চেছ আৰ্টিকল 19 ক্লাছিক কেছ চ' কনষ্টিটিউচনেল হেৰিয়তো আপোনালোকে হাংগাৰ ষ্ট্ৰাইকৰ এক্সাম্পলটো সেনেকুৱাকৈ কম্পেৰেটিভ এনালাইচিছ এটাত ইউজ কৰিব পাৰে যে আৰ্টিকল 19 ভাৰ্চেছ 21 হ'লে কি হ'ব পাৰে নেক্সট কেঞ্চেল কোল কেছ ইণ্টাৰেষ্টিং আজিকালি ক্লাইমেট লিটিগেশ্যনৰ কথা এটা আহিছে যে ক্লাইমেট এনফৰ্চমেণ্টৰ ক্ষেত্ৰত বহুত ক্লাইমেট এক্টিভিষ্টে কি কৰিছে দে আৰ ট্ৰাইং টু গ' টু দ্য কোৰ্টছ চ' চাউথ আফ্ৰিকাত কি হৈছে যে গভৰ্ণমেণ্ট ইজ ট্ৰাইং টু এক্সপাণ্ড কোল চ' তাতে ৰাইট টু ক্লিন এনভাইৰনমেণ্টো আছে আৰু এক্টিভিষ্ট আৰ অলছ' কুৱাইট এক্টিভ লাইক দে ৱেণ্ট টু কোৰ্ট এণ্ড দে চাইটেড দ্য ফেক্ট ডেট মানে দ্য ফিউচাৰ অফ চিলড্ৰেন আৰ গেটিং এফেক্টেড এইটো আমি সদায় পাহৰোঁ যে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো ব্ৰাণ্ডলাইন কমিশ্যনে দিছিলে যে ৰাইট অফ ফিউচাৰ জেনেৰেশ্যনছ টু মিট দেয়াৰ অ'ন নিডছ ত' সেইটো আমি কম্প্ৰমাইজ কৰি আছোঁ নেকি এতিয়া আমাৰ কাৰেণ্ট এনাৰ্জি এক্সট্ৰেকশ্যনৰ মানে হেৰি প্ৰচেছবিলাকত এতিয়া এইটো ক্ষেত্ৰত দেখা গৈছে যে য়েছ সুপ্ৰিম কোৰ্ট চাউথ আফ্ৰিকাৰ কোৰ্ট হেজ ৰিয়েলাইজ ডেট South Africa should not go for further expansion of coal, the right to clean environment, and more importantly, the right of the children to future children to have a clean environment. That is something needs to be protected.
So it is important. So that's it for today. Thank you.